গুড মর্নিং আর হ্যাপি জন্মাষ্টমী সকলকে আজি জন্মাষ্টমীর বহুত বহুত শুভেচ্ছা জানালো আর আজি জন্মাষ্টমী বলে মানে বহুত সোনকালে উঠিছো খুয়াপা উঠি মানে গা পা ধুলো আজরি হলো গা চা ধুই আর এটা মোৰ বহুত কাম আছে সরকে অকনমান জন্মাষ্টমী পাতিছো আর আপনাদেরও নিশ্চয় পাতিছে হয় না কিন্তু এটা মোৰ কিবা কিবি বহুত কাম আছে আর মানে ক্ষীর বনাম আর এটা জন্মাষ্টমী স্পেশাল মিঠাই বনাম আর সেই আপনাদের শেয়ার করি মানে পিছত আর এতিয়া চাহটা অকমান খাই লও আজি মই উপবাসত আছো গতি মই অকল সুদা চাহে খাম তাৰমানে কি হয় মই অকল বছৰটোত এটা দিনে উপবাস কৰোঁ আৰু সেইটো হৈছে জন্মাষ্টমীৰ দিনা আৰু কাৰণ মই উপবাস ৰাখিব নোৱাৰোঁ মই মানে বেছি ইমান ভোকত থাকিব নোৱাৰোঁ সেইকাৰণে অকল এটা দিনে মাত্ৰ মোৰ গোটেই বছৰটোত উপবাস কৰা হয় জন্মাষ্টমীৰ দিনটোত পুনৰবাৰ জন্মাষ্টমীৰ সকলোকে বহুত বহুত শুভেচ্ছা জনালোঁ আৰু এতিয়া চ' ভিডিঅ'টো আৰম্ভ কৰোঁ বলকচোন আৰু এতিয়া চাহ একাপ খাই লৈছোঁ মই গাখীৰ চাহ একাপ আৰু তাৰপাছতে কামত লাগিব লাগিব আৰু এওঁলোকৰ আজি অফিচ বন্ধ নাই এতিয়া অফিচ খোলা আছে মই ভাত পানী বনাই কৰি এওঁক পঠিয়ালোঁ এতিয়া আৰু এতিয়া চাহ একাপ খাই লওঁ তাৰপাছতে এটা স্পেচিয়েল বস্তু বনাম আৰু এতিয়া মই বনাবলৈ লৈছোঁ মিল্ক কেক আৰু মিল্ক কেকৰ কাৰণে মই কিটা জখলাৰ গাখীৰ লৈছোঁ আৰু এইটো হাফ লিটাৰ পেকেট হয় এইটো প্রথম হাফ লিটার ললো হাফ লিটার হাফ লিটারকে মানে তিনটা পেকেট লম মানে দেড় লিটার গাখির লম মই দেড় লিটার গাখির ললো মই আর এটা গাখিরখিনি উতলিবলে দিম মই এইদরে যেতিয়ালৈকে গাখিরখিনি কমি না যায় তেতিয়ালৈকে এনেকে লড়াই থাকিব লাগিব নহলে লড়াই না থাকিলে তলত লাগি যোৱার চান্স থাকে সেইকাৰণে একদম ঘনাই ঘনাই এইদরে লড়াই থাকিব লাগিব যেতিয়ালৈকে কোয়ান্টিটিটো পুরা আধা হৈ না যায় এক টিন হয় কেক বনোৱা মই ইয়াতে অকণমান ঘিউ সানি লৈছোঁ পিছত এইটো সেট কৰিবৰ কাৰণে এইটো ৰেডি কৰি লৈছোঁ মই আচলতে আৰু এতিয়া গাখীৰখিনি কোৱাণ্টিটিটো কমি গ'ল বহুত আৰু মই এতিয়া ইয়াত এটা বস্তু দিম আৰু সেইটো হৈছে আৰু এইখিনি ভিনেগাৰ হয় আৰু ভিনেগাৰৰ সলনি নেমুও দিব পাৰে মই অকণমান ভিনেগাৰে লৈছোঁ দুই চামুচ আৰু এতিয়া বহুত একেলগে দি দিব নালাগে অকণমান মাত্ৰ আঙুলিকেইটা তিয়াই লৈ অকণমান ছিটিকাই দিলে হ'ল এনেকৈ দিয়াৰ কথাটো হ'ল কি মানে গাখীৰটো অকণমান অকণমান ফাটিব আৰু ইয়াৰ দানাটো তেতিয়া হ'ব আৰু এইদৰে অকণমান সময়ৰ মূৰে মূৰে দুবাৰ তিনিবাৰমান দিব লাগিব ছিটিকাই ছিটিকাই সেই ভিনেগাৰ পানীটো এতিয়া গাখীৰখিনি পূৰা ডাঠ হৈ গৈছে গাখীৰখিনি পূৰা ডাঠ হৈ গৈছে এতিয়া আৰু এনেকুৱা সময়তে মই এতিয়া চেনি দিম আৰু চেনি মই একাপ লৈছোঁ আৰু মই এতিয়া অলপ অলপকৈ দিম একেকোবে গোটেইখিনি দিব নালাগে প্ৰথমতে অলপ দিলোঁ আৰু এইখিনি গলাৰ পিছত আৰু অলপমান দিম আৰু বেছি মিঠা হ'লেও ভাল লাগে মিল্ক কেক অলপ মিঠাটো কম হ'লেও ভাল লাগে যিহেতু গাখীৰৰো এটা মিঠা থাকেই এতিয়া আৰু অলপ চেনি দিম মই প্ৰথমৰখিনি ঘোট খোৱাৰ পিছত আৰু অলপ দিছোঁ মই এতিয়া মই গোটেই কাপ চেনি নিদিওঁ অলপ ইমানখিনিমান মই ৰাখি দিলোঁ আৰু এতিয়া মই ঘিউ দিম এয়া মই তিনি চামুচ ঘিউ লৈছোঁ আৰু এতিয়া পুৰা ডাঠ হোৱালৈকে এইখিনি এইদৰে লৰাই থাকিম আৰু এইটো সময়ত ঘনাই ঘনাই লৰাব হাতত অকণমান চিটিকনি পৰিব পাৰে আৰু এইটো সময় এৰি দিলে যে পুৰা জ্বলি আহিব আৰু এতিয়া হোৱা নাই আৰু পাঁচ মিনিটমান লাগিব হৈছে আৰু অলমষ্ট আৰু এইখিনি এতিয়া পুৰা টান হৈ গৈছে আৰু কেৰাহীখন এৰি এৰ খাই খাই গৈছে তাৰমানে আমি গম পাইছোঁ এইটো হৈছে আৰু মই এতিয়া অকণমান সময় আৰু দুই মিনিটত নমাম আৰু এইখিনি আৰু এইখিনি এতিয়া হৈ গৈছে মই এইটো অফ কৰি দিছোঁ গেছটো আৰু এতিয়া এইটো কেক টিনটোত মই দিছোঁ ইয়াত ছেট হ'বৰ কাৰণে আৰু এতিয়া এইটো গৰম কাপোৰ এখনৰ ওপৰত দি পেলাই গৰম কাপোৰ নাইবা টাৱেল যিকোনো এখনত দি ভালদৰে মেৰাই পেলাই চাৰি পাঁচ ঘণ্টাৰ কাৰণে থৈ দিব লাগিব আৰু এতিয়া মোৰ খীৰখিনি ৰেডি হৈ গ'ল অলমষ্ট খীৰ ৰেডি হৈ গ'ল আৰু মই এতিয়া ড্ৰাই ফ্ৰুইটছখিনি দি দিম ওপৰৰ পৰা আৰু ড্ৰাই ফ্ৰুইটছ যে মই বহুত দিছোঁ কাৰণ বহুত ড্ৰাই ফ্ৰুইটছ দিলে ভাল লাগে খাই আৰু মই গেছটো অফ কৰি দিছোঁ আৰু এতিয়া কেইটামান মই কেশৰ দিম কেশৰ মই এইকেইটা কেশৰ হয় আৰু কেশৰকেইটা মই ওপৰত দি দিছোঁ
আৰু খেইখিনি মোৰ বহুত ধুনিয়া হৈছে যেন লাগিছে খাবলৈ নাজানো কেনেকুৱা হৈছে পিছতহে গম পাম আৰু এইদৰে মই খীৰ বহুতবাৰ আগতে বনাওঁতে দেখাইছোঁ সেইকাৰণে মই এইবাৰ ৰেচিপি দিয়া নাই আৰু কাৰণ সকলোৱে খীৰ বনাব জানেই সেইকাৰণে মই এইবাৰ ৰেচিপিটো দেখুওৱা নাই আৰু আৰু এইবাৰ মই কেনেকৈ বনালোঁ খীৰটো সেইটো দেখুৱাবলৈ গ'লে চবেই হাঁহিব সেইকাৰণে মই এইবাৰ দেখুওৱা নাই আৰু আৰু লাষ্ট মমেণ্টটোত দেখুৱাইছোঁ আৰু এইখিনি কেচাৰ আৰু ড্ৰাই ফ্ৰুটছ দিয়াখিনি আৰু ড্ৰাই ফ্ৰুটছখিনি মই অকণমান ঘিউত ভাজি লৈছিলোঁ প্ৰথমতে গৰু ঘিউত আৰু তেনেকৈ ভাজি ল'লে যে বহুত ধুনীয়া গোন্ধ এটা ওলায় আৰু মই এতিয়া লাষ্টত অকণমান ইলাচি গুড়ি দিলোঁ আৰু কেচাৰ দিলোঁ আৰু এইদৰে মই খীৰখিনি এতিয়া নমাই থ'লোঁ এতিয়া আমাৰ মিল্ক কেকটো পুৰা ছেট হৈ গৈছে পুৰা টান হৈ গ'ল এতিয়া আৰু এতিয়া মই এইটো কাটিম আৰু মই এতিয়া জন্মাষ্টমী বুলি আজি চাদৰ মেখেলা পিন্ধি লৈছোঁ চাদৰ মেখেলা সাধাৰণতে পিন্ধা নহয় তথাপি আজি চাদৰ মেখেলা এযোৰ পিন্ধি লৈছোঁ জন্মাষ্টমী বুলি আৰু এতিয়া মিল্ক কেককেইটা দেখিলেনে আপোনালোকে কেনেকৈ বনালোঁ আৰু এইদৰে যে মিল্ক কেক বনাব পাৰি ঘৰতে আৰু দোকানৰ মিঠাই হোটেলৰ মিঠাইটো চবেই দিয়ে হয় নাই মই অকণমান স্পেচিয়েল কৰিছোঁ ঘৰতে এটা মিঠাই বনাই দিছোঁ মিল্ক কেকটো আৰু নাজানো কেনেকুৱা হৈছে মইতো খাই চাব পৰা নাই বাৰু পিছতহে খাব পাৰিম ভগৱানক অৰ্পণ কৰাৰ পিছত খাব পাৰিম এতিয়া মই নাজানো কেনেকুৱা হৈছে কিন্তু কুঁহিয়ে কৈছে ভাল হৈছে বুলি